Teldise. Teldise. Kar gorib hoyse. Teldise. তোমার প্রতিশ্রুতি পূরণ করো, পর্বতের কাম নাই, পৃথিবী সরকার কাম নাই, ভোটার্স পার্টি ইন্টারনেশনেলে গোটেই অসমজুৰি প্ৰগ্ৰাম আমি আন্দোলন প্ৰগ্ৰাম আৰম্ভ কৰিছোঁ। বিশেষকৈ যে আমাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীত যিটো GST প্ৰদান কৰি যে আমাৰ জনসাধাৰণৰ ওপৰত যিটো অত্যাচাৰ আৰম্ভ কৰিছে, এই অত্যাচাৰ উঠাই ল'বৰ কাৰণে কৈছোঁ। এনেই স্বাধীন দেশৰ পৰাই আমাৰ মানুহবিলাক দুখীয়া, বহুত দুখীয়া। পুষ্টিকৰ খাদ্য আজি 90% মানুহৰ পুষ্টিকৰ খাদ্য নাই। পুষ্টিকৰ খাদ্য নাপাই মানুহৰ অৱস্থা হাৰে চালে লগা যেনে তেনে জীয়াই আছে। তাৰ ওপৰতো যিটো GST জাপি দিছে, সেই GSTয়ে সেই মানুহবিলাকক একেবাৰে মাৰিবৰ কাৰণে কৰিছে। গতিকে চৰকাৰৰ কাম মানুহ মৰা নহয়, মানুহ জীয়াই ৰখাহে। গতিকে তাৰ বিৰুদ্ধে আমি লৈছোঁ যে অতিৰিক্ত মূল্যবৃদ্ধি ঘটাই মানুহক টৰ্চাৰ কৰিব নালাগে। দ্বিতীয় কথাটো হৈছে তথাকথিত বনভূমিৰ নামত উচ্ছেদ চলাই খিলঞ্জীয়া মানুহক ভূমি উচ্ছেদ কৰাই এওঁলোকে পুঁজিপতিক ভূমি গটাই দিয়াৰ কাৰণে যিকোনো কৌশল লৈছে, এই কৌশলটো এওঁলোকে উঠাই লওক, নহ'লে অনাগত দিনত এখন মহাযুদ্ধ হোৱাৰ সম্ভাৱনা আছে। সেই মহাযুদ্ধৰ পৰা বচাই ৰাখিবৰ কাৰণে চৰকাৰৰ যিটো দায়িত্ব আৰু কৰ্তব্য, সেই দায়িত্বটো আৰু কৰ্তব্যটো কৰক। তৃতীয় কাৰণটো হৈছে যে ইয়াত BTC নিৰ্বাচনৰ সময়ত প্ৰমোদ বড়ো মহোদয়ে এটা কথা কৈছিল যে নিমৰুৱাক সংস্থাপন দিয়াৰ নামত এও মিছা কথা কৈছিল, ঘৰে ঘৰে চাকৰি দিয়াৰ কথা কৈছিল, কৰ্মসংস্থাপন দিয়াৰ কথা কৈছিল, আৰু BTCক এটা চুইজাৰলেণ্ড বনোৱাৰ কথা কৈছিল। নিৰ্বাচনী প্ৰতিশ্ৰুতি এওঁক পূৰণ কৰিবৰ কাৰণে কৈছোঁ যে এই নিবনুৱাসকলক মিছা কথা কোৱাতকৈ সঁচা বাস্তৱৰ মুখামুখি হৈ আগবঢ়াই নিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু BTCত বিশেষকৈ অৰুণোদয়ৰ নামত আৰু জব কাৰ্ডৰ নামত আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত যিখিনি দুৰ্নীতি হৈ আছে, ইয়াৰ উচিত তদন্ত কৰিবৰ কাৰণে আমি আজি এখন মেমৰেণ্ডাম ছাবমিট কৰিম, আমি CMলৈ ছাবমিট কৰিম আৰু BTC চিফলৈ ছাবমিট কৰিম। আমি আজি কোকৰাঝাৰ জিলা মহোদয়াৰ জৰিয়তে আমি এই ছাবমিট কৰিম। আৰু আমাৰ প্ৰাপ্য অধিকাৰ, সাংবিধানিক অৰ্থনৈতিক যিটো প্ৰাপ্য আছে, সেই প্ৰাপ্যটো দি পেলাই জনসাধাৰণক জীয়াই ৰাখিবৰ কাৰণে বাৰ বাৰ আহ্বান কৰাৰ পিছতো এওঁলোকে মানা নাই। আজি সেইকাৰণে যুৱচামে আজি এওঁলোকে বহিৰাজ্যলৈ গৈছে, বেছিভাগ যুৱচাম বহিৰাজ্যত গৈছে, 70% যুৱচাম বহিৰাজ্যত গৈছে, বহিৰাজ্যত কাম কৰিবলৈ গৈছে। বাকী 10% জংঘললৈ গৈছে, আলফাত গৈছে, NDFBত গৈছে, এনেকুৱা কৰি পেলাই এটা উগ্ৰবাদ সৃষ্টিৰ মূল নায়ক হিচাপে পৰিগণিত হৈছে। গতিকে এওঁলোকক কৈছোঁ, এতিয়াও সময় আছে, জনসাধাৰণৰ যিটো সাংবিধানিক অৰ্থনৈতিক অধিকাৰ, নিবনুৱা ভাত্তা আৰু নাগৰিক ভাত্তা প্ৰদান কৰি জনসাধাৰণক জীয়াই থকাৰ অধিকাৰ দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। মানৱ শৃংখল কাৰ্যসূচী লৈছোঁ, 41 কিলোমিটাৰ যোৰা মানৱ শৃংখল কাৰ্যসূচী আমি লৈছোঁ অহা 1 জুলাই তাৰিখে, যে আমাৰ মুখ্যমন্ত্ৰীৰ সমষ্টি, গৃহ সমষ্টি 1 আগষ্টত আমাৰ বাইহাটা চাৰিআলিৰ পৰা আপ টু ব্ৰহ্মপুত্ৰ ব্ৰিজলৈকে মানৱ শৃংখল কাৰ্যসূচী হ'ব। মানৱ শৃংখলৰ জৰিয়তে আমি এটা বুজাই দিব বিচাৰিছোঁ, আমি শান্তিপ্ৰিয় মানুহ, আমি শান্তি বিচাৰোঁ। এই নিপীড়িত মানুহবিলাকক যদি মাৰিবলৈ লয়, তেনেহ'লে এটা কথা মনত ৰাখিব, সেই নিপীড়িত মানুহবিলাকে কচু ঢেকীয়া খাই পেলাই যদি ইংৰাজ খেদিব পাৰিছিল, নিশ্চিত ৰূপত তোমালোককো একদিন খেদিব।